এখন অ্যাপয়েন্টমেন্ট লেটার ললু অ্যাপয়েন্টমেন্ট লেটার এয়া তাই মোর লগর সংগীতা বাইদেউ কৰিছে আৰু মামাই ড্ৰাইভ কৰিছে মানে দুইজনে কথা পাতি পাতি আহি আছে এতিয়া আমি বেলতলাৰ এখিনিতে আছো আপোনালোকক দেখুৱামগৈ দেই আপোনালোকে বাৰু জানেনে যে এইটো অসম চৰকাৰৰ সৰ্ববৃহৎ শিক্ষা বিভাগৰ নিযুক্তি একেলগে একেখন ফিল্ডত প্ৰায় 30,000 এল পি ইউ পি হাই আৰু প্ৰভিঞ্চিয়েলাইজ কৰা শিক্ষকক এপইণ্টমেণ্ট লেটাৰ দিব বহুত মানুহ মই জীৱনত এই 27-28 বছৰ বয়সলৈকে যিমান মানুহ দেখিলোঁ তাতকৈ চাগে মই 3 গুণ বেছি মানুহ আজি ফাৰ্ষ্ট টাইম দেখিছোঁ আৰু 5 কিলোমিটাৰমান খোজকাঢ়িছোঁ মোৰ গোটেই ভৰি বিষ আমাক খাবলৈ দিছে এয়া আমি এতিয়া খাবলৈ লৈছোঁ আৰু সংগীতা পৰা মাৰি জিৰা ৰাইচ দিছে চুজি দিছে আলু মটৰ তৰকা দিছে আৰু বহুত পেকেট লাঞ্চ দিছে আৰু এইফালে বা এগৰাকী পাইছোঁ বাগৰাকীও যোৰহাট ডিষ্ট্ৰিক্টতে পাইছে বায়ু খাই আছে মোৰ মানে ইউটিউব চেনেল আছে আৰু এয়া খুব ধুনীয়া এংকৰিং কৰিছে অভিনেত্ৰী প্ৰজ্ঞা পাৰমিতা বায়ে বহুত ধুনীয়াকৈ কৈছে আমি অসমবাসী অনুষ্ঠানৰ আৰম্ভণি এগছি বন্তি প্ৰজ্বলনেৰে আমি কৰিব ওলাইছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱাল মহোদয় অসমৰ শিক্ষা বিত্ত স্বাস্থ্য আদি বিভাগৰ মাননীয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয় আৰু অসমৰ ৰাজ্যিক শিক্ষা মন্ত্ৰী শ্ৰীযুত ভৱেশ কলিতা মহোদয়ক এগছি বন্তি প্ৰজ্বলন কৰি অনুষ্ঠানৰ শুভ আৰম্ভ কৰিবলৈ আমি বিনম্ৰ অনুৰোধ জনালোঁ এয়া বন্তি প্ৰজ্বলন কৰিব লৈছে আৰু এটা খুব ধুনীয়া শ্লোকেৰে কৰিছে একদম মন ভৰি গৈছে মানে আৰু অনুষ্ঠান চলি থাকিল মই ইফালে ফটো ছেশ্যন ষ্টাৰ্ট কৰিলোঁ কাৰণ কিমান ভাষণবোৰ শুনিব আৰু আমি সকলোবোৰ এতিয়া ইয়াত লাইনত বহি থকা চব হাইস্কুলৰ মাষ্টৰী হ'ম গতিকে হাতত এপইণ্টমেণ্ট লেটাৰ লৈ ফটো নুঠিলেনো কেনেকৈ হ'ব বাৰু কওকচোন এইখন এপইণ্টমেণ্ট লেটাৰ ল'লোঁ এপইণ্টমেণ্ট লেটাৰ এয়া তাই মোৰ লগৰ আমি সৰুৰ পৰা একেলগে টিউশ্যন চিউশ্যন লোৱা তাই মাষ্টৰনী তাই কৰি আছে ইউপিত আৰু এতিয়া পাই গ'লোঁ সংগীতাৰ মনটো একে তাই মৰম উপচি পৰিছে এতিয়া তাই মানুহজন ক'ত আছে তাই ক'বই নোৱাৰোঁ আমি যাৰ লগত যাম জেঠাই ল'ৰাহঁতৰ লগত যাম ক'ত আছে ক'ব নোৱাৰোঁ নেটৱৰ্ক নাই ইয়াত সংগীতাই খোজকাঢ়িব পৰা নাই এইখন নি পেলাই কাইলৈ বহুত বেয়া এনেকুৱা লাগিছে মানে আমাৰ মানে ইমান বেছি মানুহৰ ভিৰত মাত্ৰ ঠেলা ঠেলি মানে মাত্ৰ মাটিত পৰিবলৈ বাকী নাই এনেকুৱা লাগিছে মানে ক'ৰবাত মানৰ আক্ৰমণ হৈছে আমি দৌৰি আছোঁ দৌৰি আছোঁ একদম তেনেকুৱা লাগিছে কাইলৈ এইখন নি পেলাই হায়েষ্ট অফিচত জইনিং হ'বগৈ নগাঁও দুটাকৈ টুইন বেবি থৈ আহিছোঁ 3 মান্থছ হৈছে তাই মোৰ লগৰ ছোৱালী তাই যেতিয়া কৈছে মানে মোৰ দুটা টুইন চলিলে মই এনেকৈ একে একোবতে টুইষ্ট ন ঠিক আছে দিয়ক আপোনালোকক বিচৰকৈ দেখুৱাই যাম বহুত ভিৰ আছিলে সেইকাৰণে একো কৰিব পৰা নাছিলোঁ আগৰ মানুহে মোলৈ চাই চাই গৈছে ভাবিছে এজনী কি টিচাৰ আৰু এপইণ্টমেণ্ট লেটাৰ লৈ ব্লগ বনাই পেলাই আহিছে এতিয়া ব্লগৰ পৰিমাণ লাহে লাহে কমিব সেইকাৰণে আজি এখনত দেখুৱাই লৈছোঁ দেই এইখন ইয়াতে নাম আছে কাইলৈ পিছৰখিনি জইনিং চইনিং কৰাবোৰ আপোনালোকক দেখুৱাই যাম বাই বাই আৰু তাৰ চেনেলটো চাই থাকিব ছাবস্ক্ৰাইব কৰিব আৰু সকলোৱে লাইক কৰিব কমেণ্ট কৰিব থেংক ইউ আমি ক'ত আছোঁ এতিয়া দিচাং ৰিজৰ্ট দিচাং ৰিজৰ্টত মানে আমি আজি এপইণ্টমেণ্ট লেটাৰ লৈ কৰি পেলাই তিনিজনী বাইদেউ মই তাইক পাৰ্টি খুৱাইছোঁ তাই মোক পাৰ্টি খুৱাইছে তাইও মোক পাৰ্টি খুৱাইছে মই তাইক পাৰ্টি খুৱাইছোঁ আৰু আমি আজি আহি পেলাই আমি পইচা চইচা নোহোৱা পাৰ্টি এইটো তাৰপিছত আমি আহি পেলাই আজি বহুত বস্তু খালোঁ আৰু এপইণ্টমেণ্ট লেটাৰখন মানে মই এনেকৈ হাততে লৈ আছোঁ এতিয়া দেখুৱাব নোৱাৰি মানে এইটো মানে বিৰাট ধুনীয়া এখন এপইণ্টমেণ্ট লেটাৰ ফাইলত আছে এপইণ্টমেণ্ট লেটাৰখন কাইলৈ জইনিং আছে অথনি আপোনালোকক ক'লোঁ আৰু বহুত বেছিকৈ নকওঁ এতিয়া কেইটা বাজিছে 5:15 দেখিছে 5:15 আমি গৈ পাওঁতে চাগে 6:30 বাজিব খাই কৰি ল'লোঁ লিপষ্টিক শেষ
তো হাহি হাহি কপাই আছে মোৰ ভিডিওটো লিপষ্টিক খাই কৰি এতিয়া যাম ঘৰত গৈ পেলাই মা দেউতাহঁতক অলৰেডি ফোন কৰি ক'লোঁ আৰু মা এপইণ্টমেণ্ট লেটাৰ পালোঁ মায়ে কৈছে অঁ পালি ন আৰে কৈছে দেউতাই কৈছে হা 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 শুনা নাই হা হেল্ল' পালি নে হেল্ল' শুনা নাই হেল্ল' হেল্ল' এনেকৈ কৈছে দেউতাই গতিকে ঘৰত গৈ পেলাই চবকে ক'ব লাগিব আৰু লগতে এটা কথা কালি আমাৰ মাৰ বাৰ্থডে আছিলে কালি ইভিনিঙে গুচি আহিলোঁ মামাহঁতৰ লগত সেইকাৰণে মানে মাক ক'লোঁ আৰু অসমত যে মা তোমাৰ কেক এটাও কাটিবলৈ থাকিলে তাৰপিছত মায়ে কৈছে হ'ব দে কাইলৈ এপইণ্টমেণ্ট লেটাৰ লৈ কৰি পেলাই কাইলৈ কাটিবি এনেকৈ কৈছে এতিয়া মায়ে তেনেকৈ তেনেকৈ যে কৈ দিছে এতিয়া মই বাৰু যাওঁতে কেক এটা ক'ৰ পৰা পাওঁ তথাপি ট্ৰাই কৰিম কেক এটা গৈ পাওঁ মানে কেক এটা লৈ কৰি যাবলৈ গতিকে আপোনালোকে ব্লগটো শেষলৈকে চাই থাকিব আৰু ব্লগৰ পৰিমাণ চাগে অকণমান কমিব কোন আহিছে দেখুৱাওঁ নেকি কেমেৰাটো কোনে কৈছে নেদেখুৱাওঁ কেমেৰাটো কোনে কৈছে নেদেখুৱাওঁ সংগীতাই কাৰোবাক কৈ আছে প্ৰিয়াংকাই ভিডিঅ' কৰি আছে দিচাংখন বহুত ধুনীয়া এখন আৰু ইমান ধুনীয়া ফুল লগাইছে চাওক এইফালে গোটেই অৰেঞ্জ কালাৰ হৈ আছে চাওক ওপৰত দিচাং ৰিজৰ্ট এখন সোণাপুৰত আছে মই সুধিছোঁ ফুল অলপ দিব নেকি তেওঁলোকে ক'লে যে গাৰ্ডেনাৰটো বেক চাইডে আছে গাৰ্ডেনাৰ বেক চাইডে আছে সেইকাৰণে বহুত এক কিলোমিটাৰমান খোজকাঢ়িব লাগিব আৰু আজি কমেও 10 কিলোমিটাৰমান আপ এণ্ড ডাউনত টেটৰ এখন ল'বলৈ খোজকাঢ়িলোঁ বহুত ভাগৰ লাগিলে এতিয়া ডাইৰেক্ট ঘৰলৈ যাম আৰু আপোনালোকো মোৰ লগে লগে ব'লক ফুল চাওক ইমান ধুনীয়া ফুল নিদিলে পিছফালে 1 কিলোমিটাৰমান খোজকাঢ়ি যাব বহুত ধুনীয়া ধুনীয়া ফুল এজোপা নহয় নেকি আহি পাই ফ্ৰেছ হৈ পেলাই এতিয়া বিছনাতে বহিছোঁ ইটোৰ পিছত সিটো ফোন আহি আছে আৰু মিঠাই দোকানত সোমাই আমি মিঠাই ল'লোঁ ঘৰৰ কাৰণে তাৰপিছত বা ভিনদেউক ফোন কৰিলোঁ দুইজনকে যে আজি আহক ভাত খাবলৈ তাৰপিছত ক'লে আজি নাহে ছানডে আহিব সেইকাৰণে ছানডে খানা দিব দিছোঁ আৰু ছানডে খানা দিম আৰু বিভিন্নজনে মানে ফেচবুকত পোষ্ট এটা দিছিলোঁ আৰু সেই পোষ্টটোত বহুত কমেণ্ট আহিছে মই কমেণ্টৰে ৰিপ্লাই কৰিব পৰা নাই আৰু দেউতায়েও খুৰা বৰ্তা তাৰপিছত মামাহঁতৰ সকলোৱে ফোন কৰি আছে মই ফোনৰ উপৰি ফোন ধৰি পেলাই একদম তত পোৱা নাই মানে তাৰপিছত ভাগৰ লাগিছে এতিয়া আৰু পটককৈ কি হ'ল জানেনে এপইণ্টমেণ্ট লেটাৰখন লৈ আহি পেলাই মাহঁতক অ' হৈ গ'ল মই মানে কেমেৰাটো কৰিবলৈ পাহৰি গ'লোঁ হাতত দুডাল ফুল লৈ থাকিলোঁ সেইকাৰণে কেমেৰা কৰিবলৈ পাহৰি গ'লোঁ সেইখিনি সময়ত মাহঁতৰ হেৰিটো কেনেকুৱা আছিলে ৰিয়েকশ্যনটো একদম বেয়া নাপাব চকু বিৰাটেই টায়াৰ্ড হৈ আছে সৰু সুৰাকৈ ভিডিঅ'টো আপোনালোকক দিম কেনেকুৱা পালে কমেণ্ট এটা কৰিব একদম ফেটেলি হৈ আছো দেই বহুত বেয়া লাগিছে আৰু এটা কথা আজি ভাল লাগিলে বিশেষকৈ মই লাইনত যেতিয়া ৰ'বলৈ লৈছোঁ এগৰাকী মানুহে মোক এনেকৈ ডাইৰেক্ট কৈছে প্ৰিয়াংকী শইকীয়া ন কিন্তু মই মানে লাইনত ৰ'বৰ কাৰণে দৌৰি গৈ আছিলোঁ তেতিয়া সেইকাৰণে অঁ হয় এনেকৈ ক'লোঁ আৰু এগৰাকী ছোৱালীয়ে আপোনাক ধন্যবাদ দেই কিন্তু মই নামটো সুধিবলৈও নহ'ল একদম বেয়া নাপাব আৰু এগৰাকী ছোৱালীয়ে মোক এনেকৈ এনেকৈ হাই দিলে মই মানে তেতিয়া এপইণ্টমেণ্ট লেটাৰ লৈ আহিলোঁ তাৰপিছত মই এটা ভিডিঅ'ত কৈছিলোঁ ন চকুকেইটা অকণমান পাৱাৰ কমিছে মই মানে ভাবিছোঁ যে মোক কৈছে নে বেলেগক কৈছে মানে এনেকৈ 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 চাইছে তাৰপিছত মোক সুধিছে চিনি পাইছেনে ময়ো মানে ক'ব নালাগে দেই নাই পোৱা বুলি মই মানে ভাবিছোঁ মোক কোনোবা চাগে চিনি পোৱা একদম ইউটিউবৰ কথাটো একেবাৰে পাহৰি গ'লোঁ কোনোবা চাগে তেনেকৈ চিনি পোৱা মানুহ বুলি ভাবিলোঁ তাৰপিছত মোক যেতিয়া ক'লে যে চিনি পোৱা নাই এনেকৈ কওঁতে মই মানে পটককৈ ওলাই গ'ল নাই পোৱা তাৰপিছত মোক কৈছে তেওঁ যে কমেণ্ট কৰিম দেই তেতিয়া গম পাবা এনেকৈ কৈছে তাৰপিছত তোমাক থেংক ইউ দেই তোমাৰ নামটো সুধিবলৈ নহ'ল কমেণ্ট কৰি জনাবা আৰু এনেদৰে মাতাৰ বাবে খালি মানে সকলোকে কওঁ এনেকৈ মোক মাতাৰ লগে লগে মোক প্ৰিয়াংকী শইকীয়া ন এনেকৈ ডাইৰেক্ট ক'বচোন তেতিয়া মানে মই নিজে গম পাওঁ যে মোকে ডাইৰেক্ট কৈছে দূৰৰ পৰা মানে এনেকৈ হাই হেল্ল' কৈ দিলে মই মানে এনেকুৱা মোৰ এনেকুৱা লাগে মানে আফচোচ লাগে মই যদি হাতটো দাঙি দিওঁ আকৌ মোলৈ চাই যদি হাঁহা নাই তেতিয়া মানে মই নিজে আনকমফৰ্ট হ'ম যে সেইকাৰণে মানে মই তেনেকৈ হাত হাইটো নিদিলোঁ গতিকে একেবাৰেই বেয়া নাপাবা আৰু তুমিও মোৰ এনেকুৱাই লাগিছে তুমিও চাদৰ মেখেলা পিন্ধি ধুনীয়াকৈ এপইণ্টমেণ্ট লেটাৰ লৈয়ে আহিছা গতিকে শুভকামনা তোমাৰ এই নতুন জাৰ্ণিটোত আৰু আনগৰাকী বাইদেউকো শুভকামনা আৰু দুগৰাকীমান পাইছোঁ মোক কৈছে তোমাৰ ব্লগ চাওঁ মোৰ মোৰ ছোৱালীয়েও তোমাৰ ব্লগ চায় সকলোকে বহুত বহুত মৰম যিসকলে ব্লগ চায় আৰু মানে ভাল লাগিছে ইমানখিনি জনসমাগমৰ মাজতো যে 4-5 জনে হ'লেও যে প্ৰিয়াংকী আৰু মই শুনিছোঁ মোৰ কাষেদি পাৰ হৈছে ঠিক আছে এইগৰাকীৰ ইউটিউব চেনেল আছে এনেকৈ কৈছে ভাল লাগিছে মানে সকলোকে বহুত মৰম বহুত বহুত ধন্যবাদ আৰু যিসকলে এপইণ্টমেণ্ট লেটাৰ পাইছে শুভকামনা নতুন জাৰ্ণিৰ ব্লগটো চাই কেনেকুৱা পায় কমেণ্ট কৰিব আৰু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদিহে মোৰ চেনেলটোত নতুনকৈ আহিছে আশীৰ্বাদ কৰিব গুড নাইট।
গুড নাইট, বাই বাই।